সকলোৰে অবহেলিত এখন মুছলমান দেশ। কঠিন সময়ত সৌদি আৰব UAE অকলশৰীয়া কৰিছিল দেশখনক। সেই বিশেষ মুছলমান দেশখনৰ বাবে ভাৰতৰ বৃহৎ পদক্ষেপ। দেশখন হৈছে ইজিপ্ত। প্ৰথমে উপসাগৰীয় দেশসমূহৰ প্ৰিয় দেশ আছিল ইজিপ্ত। কিন্তু সংকটৰ সময়ত সকলো দেশেই লগ এৰিলে ইজিপ্তৰ। গভীৰ অৰ্থনৈতিক সংকটত ভুগিছে ইজিপ্ত। কিন্তু সংকটৰ সময়ত ভাৰতে যথেষ্ট সহায় কৰি আহিছে ইজিপ্তক। এই অকলশৰীয়া মুছলমান দেশখনক সংকটৰ সময়ত কোনো দেশেই সহায় কৰিবলৈ আগবাঢ়ি অহা নাছিল। কিন্তু ভাৰতে বিভিন্ন প্ৰয়োজনীয় বস্তু আগবঢ়াই ইজিপ্তক সহায় কৰি আহিছে। এইবাৰ গণতন্ত্ৰ দিৱসত ইজিপ্তৰ ৰাষ্ট্ৰপতিক বিশেষ অতিথিৰূপে নিমন্ত্ৰণ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতে। বৰ্তমানো গভীৰ আৰ্থিক সংকটত ইজিপ্ত। বিগত বৰ্ষত ইজিপ্তে নিজৰ কাৰেন্সি পাউণ্ডৰ আধা মূল্য হেৰাই পেলাইছিল। ইয়াৰ পাছতেই ইজিপ্তৰ ঋণ যথেষ্ট বৃদ্ধি হ'বলৈ আৰম্ভ কৰিলে। 170 আৰব ডলাৰলৈ বৃদ্ধি হ'ল ঋণ। এনে পৰিস্থিতিত ছৌদি আৰৱ, ইউনাইটেড আৰৱ এমিৰেটছ, কুৱেইটে কৰিলে অৱহেলা। কিন্তু বিশ্বৰ বৃহৎ গণতান্ত্ৰিক দেশ ভাৰতে দেখুৱালে নিজৰ মহানুভৱতা। ইজিপ্তৰ ৰাষ্ট্ৰপতি আব্দেল ফাতেহ আল ছিছিক এইবাৰ গণতন্ত্ৰ দিৱসত আমন্ত্ৰণ জনোৱাৰ সিদ্ধান্ত ভাৰতৰ। ইয়াৰ পাছতে প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে ভাৰত। নিউজ ডেস্ক, অসম লাইভ 24।